Namaskar. Luitor akakhot torar toraboli, parot dipavoli, tezore noi, luitor akakhot torar toraboli. Dorkhokol aji khilpi dibokh. Jyoti Prasad Agarwala devor srishtir ajire tekhetok shraddhanjali ami gyapon korim. Ami ayojon korisu ei bishesh onusthan khilpi mor monore, khilpi mor pranore. Amar hoite ase Dr. Hongita Kakoti, Anindita Pal, Jayasi Devi. আৰু মনোজ বৰুৱা আমি আটাকে স্বাগতম জনাইছো টিপসন এই গীতটো হৈতে আমাৰ সকলোৰে স্মৃতি জড়িত হৈ আছে কোনোবা হয়তো নাচিছিল কোনোবা হয়তো এই গীতটি গাইছিল হৈ থাকোতে সকলোৰে স্মৃতি জড়িত হৈ আছে অনিন্দিতা পাল আপোনাৰ উছলে আহিছো নিছ আপোনাৰ স্মৃতি জড়িত হৈ আছে আৰু জ্যোতি প্ৰসাদৰ নিছয় গীতসমূহ আপুনি কৈকবতে চৰ্চা কৰিছিল নিশ্চয় মনোজ বৰুৱা উছলে আহিম কিন্তু তাৰ আগতে আমি তেজপুৰলৈ যাব বিচাৰিম তেজপুৰত জ্যোতি প্ৰসাদ আগৰৱালা দেৱৰ বহুত স্মৃতি জড়িত হৈ আছে তাত কেনেদৰে শিল্পী দিবস অনুষ্ঠিত কৰা হৈছে আমি এতিয়া দৰ্শকক দেখুৱাব বিচাৰিম জ্যোতি সুন্দৰ নগৰীত আজি কি পৰিবেশ কি জনাব ধন্যবাদ ৰূপজ্যোতি গোস্বামী তেজপুৰত সুন্দৰভাৱে উদযাপন কৰা হৈছে শিল্পী দিবস আমি এতিয়া পুনৰ ষ্টুডিঅলৈ উভতি আহিছো আৰু মনোজ বৰুৱাৰ ওচৰলৈ আহিছো আপুনি কি শুনাব বেহেলাৰ কৰাত ৰাতিপুৱাই তেখেতসকলৰ গান শুনিয়ে ডাঙৰ হৈছো বুলি ক'ব পাৰোঁ আমি আয়োজন কৰিছো শিল্পী দিবস উপলক্ষে এই বিশেষ অনুষ্ঠান শিল্পী মোৰ মনৰে শিল্পী মোৰ প্ৰাণৰে আৰু এতিয়া কোন কোন শিল্পীসকলে নৃত্য পৰিৱেশন কৰিব আমি কোন কোন শিল্পীসকলক ধন্যবাদ জ্ঞাপন কৰিছো খুব সুন্দৰ এটি নৃত্য তেওঁলোকে প্ৰদৰ্শন কৰিলে লোকসকল এইখিনিতে সময় হৈছে এক চমু বিৰতিৰ পুনৰ উভতি আহিম চাই থাকক ডিভাইড 365 বিৰতিৰ পিছত স্বাগতম জনাইছো শিল্পী মোৰ মনৰে শিল্পী মোৰ প্ৰাণৰে এই বিশেষ অনুষ্ঠানটিত বহুতো বিশিষ্ট শিল্পীয়ে গীত প্ৰদৰ্শন কৰিলে এতিয়া আমি এগৰাকী কণমানি শিল্পীৰ পৰা গীত শুনিম পাউ বাটকে ফুলিলে ৰঙানু কৈ ফুলে কলি ৰেণুৰে বোলালি তই কুমলীয়া হাত ভাল লাগিলে কণমানি শিল্পীজনীয়ে খুব সুন্দৰভাৱে গীতটি গালে আমি ডক্টৰ সংগীতা কাকতিৰ ওচৰলৈ পুনৰবাৰ আহিছোঁ পুনৰ এটি গীত শুনিব বিচাৰিম আপোনাৰ কণ্ঠত জ্যোতি প্ৰসাদৰ লুই তৰে পানী যাবি অবৈ সান বৰ্তমান আমাৰ লগত উপস্থিত আছে কণমানি শিল্পী আশাজিতা আশাজিতা এটি গীতেৰে আৰম্ভণি কৰিব বিচাৰিম তোমাৰ গীতৰ শৰাই আনফিলিং ইজ দ্য জাৰ্নি অফ লাইফ টুগেদাৰ আমি আশাজিতাৰ ওচৰলৈ আহিম কিন্তু তাৰ আগতে অনিন্দিতা পালৰ ওচৰলৈ পুনৰবাৰ আহিব বিচাৰিম লানি কই ৰুলে ঐ গছৰ শাৰী সেউজী গছতে সোণৰ গুটি আৰু এনেদৰে আমি চৰ্চা কৰি যাম তেখেতক আমাৰ হৃদয়ৰ মাজত সদায় ৰাখিম আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আটাইবোৰ শিল্পীকে আমাৰ ষ্টুডিঅ' মজিয়ালৈ আহিলে আৰু বিশেষ অনুষ্ঠানটিত অংশগ্ৰহণ কৰাৰ বাবে ধন্যবাদ দৰ্শকসকল ইয়াৰ লগে লগে ষ্টুডিঅ' মজিয়াৰ পৰা মই দীপসনে আৰু মই ঋতুপৰ্ণাই বিশেষ অনুষ্ঠানটিৰ পৰা বিদায় লৈছোঁ ধন্যবাদ